জন্মদিন আজি মোৰ নহয়, জন্মদিন অৱশ্যে আজি মুনুৰো নহয়, জন্মদিনটো আজি আমাৰ মৰমৰ বেটীৰ। চাওঁতে চাওঁতে তাইও মাক হ'ল, কণমানিটো কোলাত লৈ মৰম কৰিব জনা হ'ল। আইও বৰ ব্যস্ত হৈ পৰিছোঁ, সময়মতে শুভেচ্ছাকণ দিবলৈও যেন মাৰ সময়ৰ অভাৱ, তথাপিও মৰমবোৰ দুগুণে বাঢ়িছে। এই যে কাপোৰ কানিকেইটা কিনোতে তই হস্পিটেলত থকাৰ সময়ৰ সেই সময়খিনিলৈ সঁচাকৈ আজি আকৌ এবাৰ মনত পেলাইছোঁ। মোৰ গৰ্ভত্ব স্থিতি লোৱা নাছিল, কিন্তু তথাপিও এবুকু মৰমেৰে মাকৰ কাৰণে যিমানখিনি থাকিব লাগে সিমানখিনি মৰমটো উপচাই দিব পাৰিছিলি। নাজানো তোক মই কিমান কি দিব পাৰিছোঁ, তথাপিও আশা কৰিম তই সদায় ভালে থাক, সদায় কুশলে থাক। আজি জন্মদিনৰ দিনা মাৰ পৰা বহুত বহুত মৰম আৰু শুভেচ্ছা শুভকামনা। আমাৰ চেংনাংজনীও কিন্তু বুজি পাইছে দেই, তাই যে আপাকৰ আজি জন্মদিন। এই কপি অৱশ্যে তাই বহুদিনৰ আগৰ ফটোও নহয়, অৱশ্যে ভিডিঅ'হে আছিল, ক্লিপটো বোলো লগাই ৰাখোঁ। কনচেং আৰু আপাকৰ লগত তাইৰ ভিডিঅ'টো থাকি যাব, উবুৰি হোৱাৰ দিনৰ ফটো। আজি মুনুমাক কৈছিলোঁ এবাৰ পাৰিলে পাক এটা মাৰিম, কিন্তু মোৰ মা আছেহি যে মাৰ লগত ব্যস্ত, সেইকাৰণে যাব নোৱাৰিলোঁ। আইও একেবাৰে বেয়া নাপাবি দেই, মাৰ মৰমবোৰ কোনোদিনেই কমি নহয়, সদায় মৰমবোৰ হিয়াত উপচাই ৰাখিম। স্কুললৈ যাওঁ আহোঁ তেতিয়া ভাবোঁ আমাৰো যে চেংনাং আৰু কনচেং এদিন ইমান বেছি ডাঙৰ হ'ব, হাঁহি হাঁহি সিহঁতিও স্কুললৈ যাব পৰা হ'ব, দুয়োটাই খুব খেলিব। এই যে ঘুটুং ঘাটাং মাতবোৰ, এইবোৰ আকৌ আমাৰ চেংনাঙে এতিয়া খেলি আছে, আপাকৰ জন্মদিনত যাবলৈ নাপালে যে ঘৰতেই খেলিছে আৰু। কেতিয়াও কোনোদিনে নিজৰ নহয় বুলি তোক কিন্তু কেতিয়াও ভবা নাই, সদায় আপোন হৈ থাকিবি। কনচেঙক যেনেকৈ বুকুৰ উমেৰে ডাঙৰ কৰিছ, তেনেকৈ মোৰ বুকুৰ মাজত তই সোমাই থাকিবি। ভগৱানে তহঁতৰ সৰু পৰিয়ালটো সদায় দুখী কৰি ৰাখক, মৰম ভালপোৱাৰে মানুহক সদায় অন্তৰৰ মাজত জীয়াই ৰাখিবলৈ শিকিবি। জানো তই পাৰিবি, কাৰণ তই নিজেও মৰম আকলোৱা আৰু আনকো মৰম দিব জানো, আৰু নিজেও সেই মৰমখিনি লৈ পেলাই আগবাঢ়ি যাব জানো। ভগৱানে তোক এই পথত সদায় সহায় কৰিব। মাও আজি জন্মদিনৰ দিনা পুনৰ বহুত বহুত মৰম আৰু শুভেচ্ছা শুভকামনা জনালোঁ। তই সদায় ভালে থাক, তই সদায় ভালে থাক, আহি থাকিবি দেই, ময়ো মাজে মাজে কৈ থাকিম। চেংনাংহঁতৰ ৰিচেপশ্যনৰ কেইটামান ফটোও লগাই দিলোঁ, থাকচোন একেলগে ভিডিঅ'ৰ মাজতে বন্দী হৈ। বহুত বহুত মৰম আৰু শুভকামনা পুনৰবাৰ তোৰে মৰমৰ পৰিয়ালটোৰ পৰা।